মোৰ আমাৰ ছাত্ৰ ছাত্ৰীসকল ভাষা জ্ঞানৰ আন এটি অধ্যায় আজি আমি আলোচনা কৰিম অধ্যায়টোত কি আছে গোটেই জীৱন ধৰি নিজকে ক্ৰমে ক্ৰমে শিক্ষিত কৰি তুলিবৰ কাৰণে কিতাপ অপৰিহাৰ্য সঁজুলি যিকোনো কামৰ দৰেই কিতাপ পঢ়াৰ ক্ষেত্ৰতো মানুহে নিজৰ বুদ্ধি সতায় আৰু নিজৰ অভিজ্ঞতাৰ পৰা শিক্ষা আহৰণ কৰি নিজৰ পথ বিচাৰি লোৱাটো উচিত আনৰ অভিজ্ঞতাও আমাক সহায় কৰিব পাৰে কিতাপ পঢ়াৰ উদ্দেশ্যই হ'ল আনৰ অভিজ্ঞতাৰ বিষয়ে জানি তাৰ পৰা শিক্ষা আহৰণ কৰা আমি কিতাপ পঢ়ি শিক্ষা শিকা কথাবিলাক পঢ়িত প্ৰণালীবদ্ধভাৱে লিখি যাব লাগে যিসকলৰ লাখ বুলিয়েই কিতাপ কিনিব পৰা আৰ্থিক সামৰ্থ্য আছে তেওঁলোকে দৰকাৰী কিতাপবোৰ কিনি এটা পুথিভঁৰাল কৰিব পাৰে কিন্তু তেনে পুথিভঁৰাল কৰিব পৰা মানুহৰ সংখ্যা খুব খুব কি কৈছে বেছি নোলাব গতিকে সাধাৰণতে আমাৰ কিতাপৰ উৎস হ'ল ৰাজহুৱা পুথিভঁৰাল এয়াই তোমালোকৰ কিতাপৰ ওপৰত এটা টপিক এতিয়া আমি কুৱেশ্যন আঞ্চাৰখিনি ডিছকাছ কৰিম ফাৰ্ষ্ট কুৱেশ্যন কি আছে তোমালোকে মানুহে কেনেদৰে নিজকে ক্ৰমে ক্ৰমে শিক্ষিত কৰি তুলিব পাৰে ক নম্বৰ অপশ্যন দিছে মানুহে স্কুলত পঢ়ি শিক্ষিত হ'ব পাৰে মানুহে কিতাপ পঢ়ি ক্ৰমে ক্ৰমে নিজকে শিক্ষিত কৰি তুলিব পাৰে ক নম্বৰ দিছে মানুহে ভাল গুৰুৰ ঘৰত থাকি ক্ৰমে শিক্ষিত হ'ব পাৰে নেক্সটত আছে মানুহে শিক্ষিত বন্ধু বান্ধৱ গোটাই লৈ শিক্ষিত হ'ব পাৰে ইনফেক্ট ইয়াত যিকেইটা অপশ্যন আছে সবকেইটা কিন্তু কাৰেক্ট কিন্তু যিয়ে কে যিকোনো এটা অপশ্যন তোমালোকে লিখিলে নহ'ব টপিকৰ ওপৰত বেচ কৰি তোমালোকক আনচাৰ দিব লাগিব তেন্তে কোনটো হ'ব টপিকৰ ওপৰত বেচ কৰি এইটোৱে হ'ব তোমালোকৰ ৰাইট অপশ্যন মানে খ নাম্বাৰটো নেক্সট নেক্সটটোত কি আছে বাৰু এজনৰ অভিজ্ঞতাৰ পৰা অন্য এজন লাভৱান হ'ব পাৰেনে ইয়াত দিছে ক নম্বৰ অপশ্যন পাৰে নোৱাৰে ই অভিজ্ঞতাৰ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰে ঘ নম্বৰ কিছু ই মানুহৰ ওপৰত নিৰ্ভৰ কৰে কিন্তু তোমালোকৰ টপিকত কৈছে পাৰে আৰু ইয়াই সঁচা ক নম্বৰ অপশ্যনটো তোমালোকৰ ৰাইট নেক্সট কুৱেশ্যনটো হ'ল তোমালোকৰ কি আছিলে কৈ আছোঁ কিতাপ পঢ়াৰ উদ্দেশ্য কি কি উদ্দেশ্য হ'ব পাৰে কিতাপ পঢ়ি আজৰি সময়খিনি ভালদৰে কটাব পাৰি কিতাপ পঢ়ি পৰীক্ষাত ভাল নম্বৰ পাব পাৰি কিতাপ পঢ়ি অন্যৰ অভিজ্ঞতাৰ বিষয়ে জানি লৈ তাৰ পৰা জ্ঞাৰ জ্ঞান আহৰণ কৰিব পাৰি আৰু লাষ্টত কি দিছে তোমালোকৰ এইটো কিতাপ পঢ়ি বাহিৰৰ জগতৰ দুখ কষ্ট পাহৰি থাকিব পাৰি চাইছা প্ৰায়বিলাকেই শুদ্ধ কিন্তু তোমালোকৰ টপিকৰ ওপৰত বেচ কৰিলে শুদ্ধ কোনটো হ'ব এই গ নাম্বাৰটো হ'ব তোমালোকৰ শুদ্ধ উত্তৰ কিতাপ পঢ়ি অন্য অভিজ্ঞতাৰ বিষয়ে জানিলে তাৰ পৰা জ্ঞান আহৰণ কৰিব পাৰি এতিয়া আমি আহিছোঁ নেক্সট কুৱেশ্যনলৈ নেক্সট কুৱেশ্যনত কৈছিলে সাধাৰণ মানুহৰ বাবে কিতাপৰ উৎস কি হ'ব এইটো কিতাপৰ দোকান কিতাপৰ লিখক ৰাজহুৱা পুথিভঁৰাল স্কুলৰ বন্ধু বান্ধৱ স্কুলৰ বন্ধু বান্ধৱ কিন্তু ৰাইট অপশ্যন কোনটো হ'ব তোমালোকৰ নিশ্চয় এইটো হ'ব ৰাজহুৱা পুথিভঁৰাল তোমালোকৰ টপিকত এইটো দিয়া আছে নেক্সট কুৱেশ্যন অলপ সৰু কৰি লৈছোঁ ৰ'বা ফাইন নেক্সট কুৱেশ্যনত কি দিছোঁ তোমালোকৰ যে আমি কিতাপ পঢ়ি শি শিকা কথাবিলাক কি কৰিব লাগে কি কৰিব লাগে আমি কিতাপ পঢ়ি শিকা কথাবিলাক মনত ৰাখিব লাগে আমি কিতাপ পঢ়ি শিকা কথাবিলাক কিতাপ কিতাপৰ লিখকক জনাব লাগে আমি কিতাপ পঢ়ি শিকা কথাবিলাক বহীত প্ৰণালীবদ্ধভাৱে লিখি যাব লাগে আমি কিতাপ পঢ়ি শিকা কথাবিলাক স্কুলৰ বন্ধু বান্ধৱৰ লগত আলোচনা কৰিব লাগে চাইছা তোমালোকে এইটো কিন্তু সঁচা এইটো কিন্তু সঁচা কিন্তু তোমালোকৰ ৰাইট অপশ্যন হ'ব গ নাম্বাৰটো আমি কিতাপ পঢ়ি শিকা কথাবিলাক বহীত প্ৰণালীবদ্ধভাৱে লিখি যাব লাগে ফাইন এইখিনি আছিল তোমালোকৰ টপিক এইখিনিতে তোমালোকৰ এটি কুৱেশ্যন মই তোমালোকৰ মূৰত দিব বিচাৰিছোঁ তোমালোকে ইয়াৰ অপশ্যনত যি তোমালোকে রাইট আনসার খুঁজি পোয়া সে তোমালোকে কমেন্টত লিখে চেষ্টা করবা কমন কোশ্চেন স্টার্ট করছো কোয়েশেনটা হল কিতাব পড়ি কিতাব পড়ি মাথু ভাল জ্ঞান ভাল জ্ঞান আহরণ আহর পারিনে আহরণ করবনে পারি নেপশন তোমাল দিছো নয় দুই নাম্বার বি নাম্বার অপশন দিয়েছি পি তার নাম্বার অপশন তো দিব বিচাৰিছো মানে সি নাম্বার অপশন ভাল বেয়া দুয়োটাই পাই ভাল বেয়া দুয়োটাই আহৰণ কৰিব পাৰি হা আহৰণ কৰিব পাৰি পাৰি আৰু ডি নম্বৰ অপচন হ'ল তোমালোকৰ বেয়া কিতাপ প্ৰকাশ নহয় বেয়া কিতাপ নোলাই নোলাই আকৌ এবাৰ তোমালোকৰ কুৱেশ্যনটো মই ক'ব বিচাৰিছোঁ যে কিতাপ পঢ়ি মাথো ভাল জ্ঞান আহৰণ কৰিব পাৰিনে মাথো আপোনাক ভুল হৈছে মাথো ৰ'বা মই ঠিক কৰি দিছোঁ কিতাপ পঢ়ি মাথো ভাল জ্ঞান আহৰণ কৰিব পাৰিনে অপশ্যনকেইটা হ'ল তোমালোকৰ নোৱাৰি পাৰি চি নম্বৰ হ'ল ভাল বিয়া দুয়োটাই কি কৈছে ভাল বিয়া দুয়োটাই আহৰণ কৰিব পাৰি তাৰপিছত আৰু দুই নম্বৰ অপশ্যনটো তোমালোকক দিয়া হৈছে বিয়া কিতাপ নোলায় তেনেহ'লে এইটো কোনটো ৰাইট অপশ্যন হ'ব তোমালোকে কমেণ্টত জনাবলৈ চেষ্টা কৰিবা তাতেই ৰিফ্লেক্ট হ'ব তোমালোকৰ মানে কম্প্ৰিহেঞ্চিভ কেপাবিলিটি আশা করছো তোমালোকে ভিডিওটা ভাল পাবা কমেন্ট শেয়ার করি আর প্লিজ মোর চ্যানেলটো সাবস্ক্রাইব কৰিবা সবার কারণে ধন্যবাদ